নমস্কাৰ নিউজ ইনসাইড আসাম ইউটিউব চ্যানেলটোৰ সমদৰ্শকসকলক আমাৰ অন্য এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি হৈছে 11 জুলাই আৰু আজি আমাৰ আটাইকেইটা খবৰে অতিকৈ জৰুৰী খবৰ গতিকে ভিডিঅ'টো অলপ স্কিপ নকৰাকৈ শেষলৈকে চাই যাব। লগতে আমাৰ চেনেলটোক ছাবস্ক্রাইব কৰি আমাৰ ভিডিঅ'টোত একোটাকৈ লাইক কৰি আমাক উৎসাহিত কৰিবলৈ একেবাৰে নাপাহৰিব। গতিকে আৰু বেছি সময় পলম নকৰি আহকচোন আজিৰ আমাৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। আজিৰ আমাৰ প্ৰথম খবৰটি এটা বিগ ব্ৰেকিং নিউজ, এটা অতিকৈ গুৰুত্বপূৰ্ণ খবৰ, কিয়নো এতিয়াৰ পৰা চৰকাৰী শিক্ষকৰ বাবে আহি গ'ল কঠোৰ নিৰ্দেশনা। হয়, আপুনি একেবাৰে ঠিকেই শুনিছে, এই মুহূৰ্তত জনাইছোঁ চৰকাৰী চিকিৎসকসকলৰ বাবে এটা অতিকৈ কঠোৰ নিৰ্দেশনা। কৰ্তব্যৰ সময়ত ব্যক্তিগত হস্পিটেলত এতিয়াৰ পৰা কৰিব নোৱাৰিব চিকিৎসা। প্ৰতিখন ব্যক্তিগত হস্পিটেল আৰু নাৰ্ছিং হোমলৈ জাৰি কৰা হৈছে এই গুৰুত্বপূৰ্ণ, এই জৰুৰী নিৰ্দেশনা। নিয়ম ভংগ কৰিলে কেৱল চিকিৎসকেই নহয়, ব্যক্তিগত হস্পিটেলৰ বিৰুদ্ধেও ব্যৱস্থা ল'ব চৰকাৰে। জিলাই জিলাই যুটীয়া স্বাস্থ্য সেৱা বিভাগে চলাইছে অভিযান। নিয়ম ভংগ কৰিলেই চিকিৎসকৰ বিৰুদ্ধে লোৱা হ'ব কঠোৰ ব্যৱস্থা। প্ৰতিটো মাহৰ তথ্য দাখিল কৰিব লাগিব স্বাস্থ্য বিভাগক। চৰকাৰী চিকিৎসকৰ বাবে এই মুহূৰ্তত জনাইছোঁ এই গুৰুত্বপূৰ্ণ, এই মুহূৰ্তত জনাইছোঁ এই জানিবলগীয়া খবৰ। এই মুহূৰ্তত জনাইছোঁ আজিৰ আমাৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰ, এটা ভাল খবৰ, চৰকাৰী চাকৰিয়ালসকলৰ বাবে এই মুহূৰ্তত এটা অতিকৈ ডাঙৰ খবৰ, এটা জানিবলগীয়া খবৰ, ৰাজ্যৰ চৰকাৰৰ কৰ্মচাৰীসকলৰ বাবে এই মুহূৰ্তত এটা সুখবৰ, আপোনাৰ ঘৰ আঁচনিৰ অধীনত এতিয়াৰে পৰা লাভ কৰিব অধিক ঋণ, 30 লাখ টকা পৰ্যন্ত ঋণ পাব আঁচনিৰ ধনত, এই আঁচনিৰ অধীনত 30 লাখ টকা পৰ্যন্ত ঋণ পাব, এই ঋণৰ 1% পৰ্যন্ত সুদ দিব চৰকাৰে। ইতিমধ্যে 37,277গৰাকীয়ে বৰ্তমানলৈকে লৈছে আপোন ঘৰ আঁচনিৰ পৰা ঋণ, পূৰ্বে 15 লাখ টকা পৰ্যন্তহে পাইছিলে ঋণ, কিন্তু এতিয়া আজিৰে পৰা 30 লাখ টকা পৰ্যন্ত ঋণ পাব চৰকাৰী কৰ্মচাৰীসকলে। এই 30 লাখ টকাৰ 1% সুদ দিব অসম চৰকাৰে। 20 বছৰৰ সময়সীমাৰ বাবে এই 1% ৰেহাই পাব চৰকাৰী কৰ্মচাৰীয়ে। হিমন্ত বিশ্ব শৰ্মা কেবিনেটত গ্ৰহণ কৰা হৈছে এই বিশেষ, এই গুৰুত্বপূৰ্ণ সিদ্ধান্ত। আপোনালোকে যদি কেনেকৈ ঋণ ল'ব, কিদৰে ঋণৰ বাবে আবেদন কৰিব, সেই সবিশেষৰ বিষয়ে এটা যদি ভিডিঅ' লাগে তেন্তে আমাৰ কমেণ্ট বক্সত কমেণ্ট কৰি জনাব, আমি সম্পূৰ্ণ ডেডিকেটেডলি এটা ভিডিঅ' বনাবলৈ চেষ্টা কৰিম। আজিৰ আমাৰ পৰৱৰ্তী খবৰটি এটা চাঞ্চল্যকৰ খবৰ, এটা বিগ ব্ৰেকিং নিউজ, কিয়নো এই মুহূৰ্তত যোৰহাটৰ JMCHত সংঘটিত হৈছে এক ভয়ংকৰ অঘটন। যোৰহাটৰ মেডিকেল কলেজত উত্তপ্ত পৰিৱেশৰ সৃষ্টি হৈছে, 11-মহীয়া শিশুৰ মৃত্যুক লৈ শোকাকুল পৰিৱেশৰ সৃষ্টি হৈছে। এটা বেজি দিয়াৰ পিছতেই শিশুটিৰ মৃত্যু হোৱাৰ গুৰুতৰ অভিযোগ উত্থাপন কৰা হৈছে। কণমানিটোৰ কাইলৈ আছিলে জন্মদিন। জ্বৰত আক্ৰান্ত কণমানিটিক ভৰ্তি কৰা হৈছিলে JMCH আৰু যোৱাকালি হস্পিটেলৰ পৰা লৈ এবছৰীয়া জন্মদিন পতাৰ কথা আছিলে শিশুটিৰ। ক্ৰমাৎ সুস্থ হোৱাৰ কণমানিটিকেই নাৰ্ছে দিছিলে এটা বেজি। বেজি দিয়াৰ পাছতে কণমানিটিৰ মৃত্যু হয়। এনেকৈ গুৰুতৰ অভিযোগ উত্থাপন হোৱাৰ পিছতেই এতিয়া উত্তপ্ত পৰিৱেশৰ সৃষ্টি হৈছে যোৰহাটত। মুহূৰ্তত জনাইছোঁ আজিৰ আমাৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰ, এটা ভাল খবৰ, চৰকাৰী চাকৰিয়ালসকলৰ বাবে এই মুহূৰ্তত এটা অতিকৈ ডাঙৰ খবৰ, এটা জানিবলগীয়া খবৰ, ৰাজ্যৰ চৰকাৰৰ কৰ্মচাৰীসকলৰ বাবে এই মুহূৰ্তত এটা সুখবৰ, আপোনাৰ ঘৰ আঁচনিৰ অধীনত এতিয়াৰে পৰা লাভ কৰিব অধিক ঋণ, 30 লাখ টকা পৰ্যন্ত ঋণ পাব আঁচনিৰ ধনত, এই আঁচনিৰ অধীনত 30 লাখ টকা পৰ্যন্ত ঋণ পাব, এই ঋণৰ 1% পৰ্যন্ত সুদ দিব চৰকাৰে। ইতিমধ্যে 37,277গৰাকীয়ে বৰ্তমানলৈকে লৈছে আপোন ঘৰ আঁচনিৰ পৰা ঋণ, পূৰ্বে 15 লাখ টকা পৰ্যন্তহে পাইছিলে ঋণ, কিন্তু এতিয়া আজিৰে পৰা 30 লাখ টকা পৰ্যন্ত ঋণ পাব চৰকাৰী কৰ্মচাৰীসকলে। এই 30 লাখ টকাৰ 1% সুদ দিব অসম চৰকাৰে।
20 বছৰৰ সময়সীমাৰ বাবে এই 1% ৰেহাই পাব চৰকাৰী কৰ্মচাৰীয়ে। হিমন্ত বিশ্ব শর্মা কেবিনেটত গ্ৰহণ কৰা হৈছে এই বিশেষ এই গুৰুত্বপূৰ্ণ সিদ্ধান্ত। আপোনালোকে যদি কেনেকৈ ঋণ ল'ব, কিদৰে ঋণৰ বাবে আবেদন কৰিব, সেই সবিশেষৰ বিষয়ে এটা যদি ভিডিঅ' লাগে তেন্তে আমাৰ কমেণ্ট বক্সত কমেণ্ট কৰি জনাব। আমি সম্পূৰ্ণ ডেডিকেটেডলি এটা ভিডিঅ' বনাবলৈ চেষ্টা কৰিম। আজিৰ আমাৰ পৰৱৰ্তী খবৰটি এটা চাঞ্চল্যকৰ খবৰ, এটা বিগ ব্ৰেকিং নিউজ, কিয়নো মুহূৰ্তত যোৰহাটৰ জে এম চি এইচত সংঘটিত হৈছে এক ভয়ংকৰ অঘটন। যোৰহাটৰ মেডিকেল কলেজত উত্তপ্ত পৰিৱেশৰ সৃষ্টি হৈছে। 11-মহীয়া শিশুৰ মৃত্যুক লৈ শোকাকুল পৰিৱেশৰ সৃষ্টি হৈছে। এটা বেজী দিয়াৰ পিছতেই শিশুটিৰ মৃত্যু হোৱাৰ গুৰুতৰ অভিযোগ উত্থাপন কৰা হৈছে। কণমানিটোৰ কাইলৈ আছিলে জন্মদিন। জ্বৰত আক্ৰান্ত কণমানিটিক ভৰ্তি কৰা হৈছিলে জে এম চি এইচ, আৰু যোৱাকালি হস্পিটেলৰ পৰা লৈ এবছৰীয়া জন্মদিন পতাৰ কথা আছিলে শিশুটিৰ। ক্ৰমাৎ সুস্থ হোৱাৰ কণমানিটিকেই নাৰ্ছে দিছিলে এটা বেজি। বেজি দিয়াৰ পাছতে কণমানিটিৰ মৃত্যু হয়। এনেকৈ গুৰুতৰ অভিযোগ উত্থাপন হোৱাৰ পিছতেই এতিয়া উত্তপ্ত পৰিৱেশৰ সৃষ্টি হৈছে যোৰহাটত। কিন্তু এতিয়া আজিৰে পৰা 30 লাখ টকা পৰ্যন্ত ঋণ পাব চৰকাৰী কৰ্মচাৰীসকলে। এই 30 লাখ টকাৰ 1% সুদ দিব অসম চৰকাৰে। 20 বছৰৰ সময়সীমাৰ বাবে এই 1% ৰেহাই পাব চৰকাৰী কৰ্মচাৰীয়ে। হিমন্ত বিশ্ব শর্মা কেবিনেটত গ্ৰহণ কৰা হৈছে এই বিশেষ এই গুৰুত্বপূৰ্ণ সিদ্ধান্ত। আপোনালোকে যদি কেনেকৈ ঋণ ল'ব, কিদৰে ঋণৰ বাবে আবেদন কৰিব, সেই সবিশেষৰ বিষয়ে এটা যদি ভিডিঅ' লাগে তেন্তে আমাৰ কমেণ্ট বক্সত কমেণ্ট কৰি জনাব। আমি সম্পূৰ্ণ ডেডিকেটেডলি এটা ভিডিঅ' বনাবলৈ চেষ্টা কৰিম। আজিৰ আমাৰ পৰৱৰ্তী খবৰটি এটা চাঞ্চল্যকৰ খবৰ, এটা বিগ ব্ৰেকিং নিউজ, কিয়নো মুহূৰ্তত যোৰহাটৰ জে এম চি এইচত সংঘটিত হৈছে এক ভয়ংকৰ অঘটন। যোৰহাটৰ মেডিকেল কলেজত উত্তপ্ত পৰিৱেশৰ সৃষ্টি হৈছে। 11-মহীয়া শিশুৰ মৃত্যুক লৈ শোকাকুল পৰিৱেশৰ সৃষ্টি হৈছে। এটা বেজী দিয়াৰ পিছতেই শিশুটিৰ মৃত্যু হোৱাৰ গুৰুতৰ অভিযোগ উত্থাপন কৰা হৈছে। কণমানিটোৰ কাইলৈ আছিলে জন্মদিন। জ্বৰত আক্ৰান্ত কণমানিটিক ভৰ্তি কৰা হৈছিলে জে এম চি এইচ, আৰু যোৱাকালি হস্পিটেলৰ পৰা লৈ এবছৰীয়া জন্মদিন পতাৰ কথা আছিলে শিশুটিৰ। ক্ৰমাৎ সুস্থ হোৱাৰ কণমানিটিকেই নাৰ্ছে দিছিলে এটা বেজি। বেজি দিয়াৰ পাছতে কণমানিটিৰ মৃত্যু হয়। এনেকৈ গুৰুতৰ অভিযোগ উত্থাপন হোৱাৰ পিছতেই এতিয়া উত্তপ্ত পৰিৱেশৰ সৃষ্টি হৈছে যোৰহাটত।